মানে আমি থানার আছিলো, কিবা থানার মানে কিবা বেলেগ কামতো আছিলো। থাকোঁতে এই ল'ৰাকেইটা মানে গৈছে, যাই মানে ছাৰৰ লগত কথা পাতিছোঁ, আমাক ক'লে বোলে এই বোলাই মানে ই কৈছে আমাৰ আৰ্চৰ ল'ৰা হয়, মই এনেকৈ হেৰি এটা কৈ দিয়ক দাদা এনেকুৱা এনেকুৱা মানে ইয়াৰ মানে ল'ৰাই মানে শুনা মানে মানে নকলি শুন কিবা এনেকুৱা মানে কৰি হ'লে পইচা চাই লাগ তাই খাই ল'লে। আকৌ নেক্সট মাতিছে এটা ল'ৰাক মানে এইটো এইটো এটা ল'ৰা মানে এওঁৰ যে মানে ভায়েকৰ পইচা খাইছে এই এইটো মানুহ গম নাপাব বুলি ভাবিছে সি মানে বাই বাই আকৌ এক ফোন কৰিছে, কৰি 2 লাখ টকা দিব দিছে কিবা দিছে ইয়াত আছে মোলৈ মাতিছে, মাতি কেনে কেতিয়াৰ পৰা মানে লোকেশ্যন দি আছে মানে অ'ত আহিম ত'ত আহিম এনেকৈ কৈ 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 ফেবাৰত এটা ল'ৰা নামিলে। এখন মানে অটো আছে এইখন অটো 6-0 কিবা এনেকুৱা তাতে ল'ৰাটো নুমাইছে, নুমাই কেনে আমি কেইটামান 4-5টা ল'ৰা আছোঁ ইয়াত। থকাৰ পিছত আমি ইয়ে মই আগতে কৈছোঁ মই তাতে যাওঁ, যাই পিছত ইহঁত গাড়ীখন ষ্টাৰ্ট দিছে, আমি গম পাইছে কিবা এটা মানে সন্দেহ কৰিছে, কৰি গাড়ীখন ষ্টাৰ্ট দিছে। দি মই কৈছোঁ ভাই মই যাম, ক'ত যাবি তুমি, কালেগাঁও চাইপাত দেচোন, দিওঁ বুলি কওঁ চাইপাত দিম বুলি কওঁ, ই যদি মানে মোৰ লগত ধৰিলোঁ ন এই কিবা বোলে ক'লাটো সি লগৰ লগত এটা বস্তু এটা ধূলি মাৰি পেলাই দিছে, এই বিষয়ে পেলাই দিছে মই কি পেলালি তই, পেলাৰ পিছতে সি নকয় নকৈ পেলাই মই ধৰিলোঁ নহয়, মই কৈছোঁ ওলাই গ'ল গমেই পালোঁ খেচটো আৰু তাৰ মইতো ফোন মানে ফোনটো খুলিলে গম পোৱা যাব 4-5 মিছ কল হৈ আছে, ইয়াক ফোন কৰাটো হনে নহয় কিবা সিহঁতক ওলাই যাব ইয়াত ওলাই যাব বস্তুটো হনে নহয় থানা গ'লে ওলাই যাব এইখিনিয়ে কথা। কি ক'লে অকল শুন মানে নাই নাই অকল ইহঁতক চিম্পল আছে, চিম্পল দেখোন আৰু চিম্পল দেখোন আৰে মানে এক এক মানে হোৱাটছআপত চিম্পলো দিছে, হ্যাঁ শুনা শুনাটো দেখা দিয়ে না আরে সিম্পলটো দেখাইছে মানে এতিয়া যদি পেলাইছে মোৰ মোৰ সন্দেহ মানে স্পট মই দেখা নাই ন ডাইরেক্ট পেলাইছে সকলি দেখা নাই কি পেলাইছে মই দেখা নাই কিন্তু এই মই ডাইরেক্ট দেখিছোঁ এইখিনি পেলাইছে মানে এইখনতো পেলাইছে তাৰপিছত পেলাওঁতে মই ক'লো কিয় পেলালি তই ধৰণ তাত খৰিলোঁ ধৰাৰ পিছত সি মানে সিও মানে ধৰি মানে থকত পেলাইছে গম পাই এতিয়া মানে বস্তুটো পোৱা নাই পোৱাৰ পিছত গম পোৱা যাব কি পেলাইছে কি পেলোৱা নাই এইটো ওলাব যাব থানাত গ'লেতো ওলাই যাব মোবাইল চব আছে তাতে গম পোৱা আৰু পুলিচ মানিছোঁ পুলিচ আহিছে বাৰু লগে লগে পুলিচ আহিছে তেতিয়া ছাৰকো কথাটো আমি কৈছোঁ বোলে তোমাৰ তাত পাৰা হেল্প কৰ कॉल आया था इसके पास चार लाख बोला हमारे पास गोल्ड है आप यहाँ पे सैंपल लेने आओ, उसके बाद इसको बोला था कि सैंपल ये ले गया था ओरिजिनल गोल्ड 24 कैरेट दिया था इसको, ये ने चेक कराया अभी दोबारा आया तो इसने मेरे को बताया था कि भाई ऐसा ऐसा गोल्ड है, मैंने न्यूज पे सर्च किया था लेंस है एक ऐप है उससे पता पड़ जाता है ये क्या, इसके बारे में असम की पूरी नॉलेज आ गई उसके बारे में, यहाँ पर गोल्ड वार का फेक काम होता है तो मैंने इसको बताया कि मैं चल रहा हूँ साथ में RSS का हूँ तो इसको हेल्प किया, यहाँ पर मैंने RSS की सहायता ली है पुलिस वालों की सहायता ली है इससे मैंने इसको पढ़ाया। मेरे भाई के साथ 4 लाख का स्कैम हुआ है अभी 4-8 दिन हुए, इसके बाद इसका कॉल आया था 4 लाख दे दिया 4 लाख मेरा भाई लॉस हो गया दे दिया वो ले गया तामा निकला वहाँ जाके MP में, हाँ ये अभी कॉल आया है ये इसके साथ ही अभी दो लोगों भी फरार है और इसका नाम मुझे नहीं मालूम, ये इस जानता है राजू राहुल नकली नाम बताया है, वैसे ये मुस्लिम है नाम नकली है इनके, MP ग्वालियर, हाँ मेरा नाम हेमराज गौड़।